মই ৰিসেন্টলি আৰিহান পাব্লিকেশনে কিতাপ এখন পঢ়ি আছিলো কিতাপখনৰ নাম হৈছে এক্সাম মাষ্টাৰ বুলি প্ৰিভিয়াস কোৱেশ্চন পেপাৰবোৰ থাকে আৰু কিছুমান সো কল প্ৰবেবল কোৱেশ্চনছ কিছুমান থাকে তাত কোৱেশ্চন এটা পালো কাৰেন্ট এণ্ড ইলেক্ট্ৰিসিটি চেপ্টাৰটোত কাৰেন্ট ইলেক্ট্ৰিসিটি চেপ্টাৰটোত ইজ দেয়াৰ এনি ইলেক্ট্ৰিক ফিল্ড ইনসাইড এ কাৰেন্ট কেৰিং কণ্ডাক্টৰ কোৱেশ্চনটো হৈছে এনসাৰটো লিখা আছে নো বিকজ দ্য ইলেক্ট্ৰন মুভছ along the surface of the current carrying conductor this is absolutely wrong this is a bizarre explanation ইয়াতকে ভুল বেছি একো হ'বই নোৱাৰে ষ্টুডেণ্টে সদায় কনফিউজন কৰে গছ লট পঢ়িছিলে যে ইলেক্ট্ৰিক ফিল্ড ইনসাইড এ কণ্ডাক্টৰ ইজ জিৰ' তো তেহেঁতি ভাবে যে কাৰেণ্ট কেৰিং কণ্ডাক্টৰৰ মাজতো ইলেক্ট্ৰিক ফিল্ড জিৰ' হ'ব এটা কনচেপচুৱেল এৰাৰ বহুত ডাঙৰ এটা কনচেপচুৱেল এৰাৰ বহুত কম কিতাপত থাকে এইবোৰ এক্সপ্লেনেশ্যন অকণ প্ৰেষ্টিজিয়াছ কিতাপবিলাকত এইবোৰ এক্সপ্লেনেশ্যন পাবা যেনেকৈ কনচেপ্ট অফ ফিজিক্স চ' মই ট্ৰাই কৰিম এক্সপ্লেইন কৰিবলৈ যে ইলেক্ট্ৰিক ফিল্ড কণ্ডাক্টৰৰ ভিতৰত কেতিয়া জিৰ' হয় আৰু কেতিয়া জিৰ' নহয় আৰু কাৰেণ্ট কেৰিং কণ্ডাক্টৰৰ মাজত ইলেক্ট্ৰিক ফিল্ড কিয় জিৰ' নহয় আৰু যে এই এনচাৰটো কিয় ভুল আই উইল ট্ৰাই টু এক্সপ্লেইন ফাৰ্ষ্ট ইউ শুড ন' দি গছ ল' হোৱাট ডাজ গছ ল' ষ্টেট গছ ল' ষ্টেট ডেট ফ্লাক্স থ্ৰু আ গছিয়ান ছাৰ্ফেচ ইজ Q enclosed by epsilon naught. Suppose 3D এখন সারফেস এখন আছে 3D সারফেস 3D টু মই 2D ড্ৰ কৰিব ন ইমাজিন কৰা এখন সারফেস এখন আছে S সো ইয়াৰ বাহিৰত দি সারফেসখনৰ দি যিমান ফ্লাক্স যাব ফ্লাক্স মানে flux is a measure of the amount of electric field lines passing through the surface it can either come inside the surface or go outside the surface ঠিক আছে it depends on the amount of charge that is there inside the conductor q enclosed যদি ভিতৰত চাৰ্জ নাথাকে if q enclosed is 0 then phi is also 0 this is as simple গছ লটো অকমান বুজাব লগা হয় মই জাস্ট 2-3 লাইনছত বুজাব চেষ্টা কৰিছো ইজিলি সো কণ্ডাক্টৰ এটাত কি হয় কণ্ডাক্টৰ এটাত থাকে এক্সেস অফ ইলেক্ট্ৰনছ কণ্ডাক্টৰত থাকে এক্সেস অফ ইলেক্ট্ৰনছ ইন কণ্ডাক্টৰ আৰু এটা ইলেক্ট্ৰনে ইটো ইলেক্ট্ৰন দেখিব নোৱাৰে আই ইলেক্ট্ৰন হেটছ আনাদাৰ ইলেক্ট্ৰনছ হোৱাই বিকজ দে আৰ সেম টাইপ অফ চাৰ্জ সেম টাইপ অফ চাৰ্জ মানে দুটাই নিগেটিভ নিগেটিভ নিগেটিভে দেখিব নোৱাৰে সো তুমি এটা কণ্ডাক্টৰ এটা এজিউম কৰা এনেকুৱা সো ইয়াৰ ভিতৰত বহুত ইলেক্ট্ৰন আছে অসংখ্য ইলেক্ট্ৰন আছে and they hate each other so they will try to repel each other and they will try to move away from each other নিজপা বহুত দূৰলৈ যাবলৈ চেষ্টা কৰিব ম্যাক্সিমাম কিমান দূৰ যাব পাৰিব সাৰফেসখন কাৰণ সাৰফেসখন ফালি যোৱা শক্তি ইলেক্ট্ৰনটোৰ ওচৰত নাই সো ইলেক্ট্ৰনছ খিনি মুভ হৈ পিনি ফাইনালি কিহত যাব পাৰিব সাৰফেসত ইয়াতকে দূৰ যাব নোৱাৰে কাৰণ সাৰফেসখন বাহিৰলৈ যাব নোৱাৰে ইট হ্যাজ টু বি ইনসাইড দি সাৰফেস বুজিছা ম্যাক্সিমাম ইট ক্যান গো টু দা সাৰফেস হেকাৰণে কণ্ডাক্টৰৰ ভিতৰত যিমান চাৰ্জ থাকে কিউ এনক্লোজড ইকুৱেল টু 0 এই কণ্ডাক্টৰ এখন যে ৰাখিলো সাৰফেস তাৰ মাজত যদি এখন গছিয়ান সাৰফেস ইমাজিন কৰা এখন গছিয়ান সাৰফেস সাৰফেস S ইয়াৰ মাজত যদি ফ্লাক্স কিমান হ'ব 0 কাৰণ ইয়াৰ ভিতৰত কোনো চাৰ্জ নাই বাট কিতাপবোৰত কৈ দিয়ে সিন্স ফ্লাক্স ইজ ইকুৱেল টু 0 and flux is equal to integration of E dot ds ds মানে area E is equal to 0 it's a bizarre explanation বহুত ভুল explanation why আরে দুটা ভেক্টৰ যদি 0 হয় ডট প্ৰডাক্টটো does it mean that A or B is 0 no they can be perpendicular also why A dot B is equal to AB cos theta যদি পারপেন্ডিকুলার হয় থিটাৰ 90 ডিগ্ৰী হ'ব cos 90 ডিগ্ৰী 0 হ'ব দুটা ভেক্টৰ ডট প্ৰডাক্টটো 0 হলে এটো নুবুজায় যে হে ভেক্টৰটো ইন্ডিভিজুয়ালি 0 the vector can be non zero and the angle between them can be 0 but কথাটো হৈছে যে ইলেক্ট্ৰিক ফিল্ড ইনসাইড এ কণ্ডাক্টৰ 0 কেলে হনো তেতিয়া হলে what is the reason electric field inside a conductor is 0 এটা আমি গম পালো যে ফ্লাক্স টু কণ্ডাক্টৰ ভিতৰত 0 কেলে 0 কাৰণ গোটেইখিনি চাৰ্জ গৈ পিনি থাকেগে সাৰফেসত সো আমি যদি গছিয়ান সাৰফেস এখন ইমাজিন কৰো তাৰ ভিতৰত আমি কেতিয়াও কিউ এনক্লোজ নাপাও কিউ এনক্লোজ নোপোৱাৰ কাৰণে ফ্লাক্সটো হৈছে 0 therefore integration of E dot ds is equal to 0 তুমি এই কণ্ডাক্টৰখনৰ ভিতৰত যি কোনো সাৰফেস আকা যি কোনো এনেকুৱা এখন লোৱা যি কোনো সাৰফেস লোৱা S প্ৰাইম এই গোটেই কিখন সাৰফেসৰ মাজদি ফ্লাক্স কিমান হ'ব S হক S প্ৰাইম হক S ডাবল প্ৰাইম হক সবৰ মাজদি E dot ds কিমান হ'ব 0 0
0. Hence, integration of E dot ds is 0 for all surfaces. So, E must be equal to 0. এতিয়া এটা চাবা তোমাৰ দুটা এই অৰ্থটো কিনো দুটা নাম্বাৰ মাল্টিপ্লাই কৰিলে বোলে সদায় বোলে একে নাম্বাৰ এটাহে পাওঁ বোলে সি এই নাম্বাৰটো মই চেঞ্জ কৰি গৈ আছো বোলে বহাই গৈ আছো এই সিটো চেঞ্জ হোৱা নাই এটো কেলে হোৱা নাই বোলে এ টো ফিক্স আছে এটো ফিক্স আছে বি টো বহাই যোৱা লগে লগে বি টো ইনক্ৰিজ কৰাৰ লগে লগে সি টো বাঢ়িব লাগে না লাগে obviously লাগে বি বাঢ়ি যোৱা লগে লগে সি ও বাঢ়ি যাব বাট আমাক দিছে যে সি টো ফিক্স হৈ আছে তাৰ অৰ্থটো কি জানানে তাৰ অৰ্থটো হৈছে a to 0 আৰু c to 0 কাৰণ 0 into something is always equal to 0 এই বস্তুটো যিমানেই বহাই গৈ থাকা 10 কৰা 11 কৰা 12 কৰা কেতিয়াও এনসাৰটো চেঞ্জ নহয় so integration of E dot ds is 0 for all surface এখন surface সবৰ মাজতে 0 it is true for all surfaces so E must be equal to 0 E must be equal to 0 inside a conductor but in steady state condition inside a conductor in steady state condition steady state মানে হৈছে যেতিয়া ইলেক্ট্ৰনছ খিনি মুভমেন্ট নাথাকে যেতিয়া ইলেক্ট্ৰনছ খিনি গতিশীল নহয় they are not in motion যেতিয়া ইলেক্ট্ৰনছ খিনি ৰিপেল হৈ পিনি সাৰফেসত লাগি যায়গে তাৰ পিছতহে ইলেক্ট্ৰিক ফিল্ডখন 0 হয় এতিয়া সাপোজ এটা তুমি কন্ডাক্টৰ ইমাজিন কৰা এটো কন্ডাক্টৰ ইয়াত বহুত গাল ইলেক্ট্ৰন আছে ঠিক আছে ইয়াত এখন ইলেক্ট্ৰিক ফিল্ড এনেকে এপ্লাই কৰিলো হল ফোর্স অন এ ইলেক্ট্ৰন ইজ F equal to minus EE so ইলেক্ট্ৰিক ফিল্ডখন যদি এফালে আছে ফোর্সটো উল্টা ফালে লাগিব মানে এই ইলেক্ট্ৰনছ খিনি ফোর্সটো এফালে লাগিব so ইলেক্ট্ৰনছ খিনি জমা হৈ যাব এটো সাইডত হলে আৰু সিন্স রাইট হ্যান্ড সাইডত ইলেক্ট্ৰনৰ ডেফিসিট হল ইয়াত হ'ব এটা পজিটিভ চার্জ so এই যোনটো নতুনকে ক্ৰিয়েচন হল পোলাৰাইজ চাৰ্জ তেহেতি এখন পোলাৰাইজ ইলেক্ট্ৰিক ফিল্ড দিব এটো ডাইৰেকশনত অলৰেডি এখন আছিল এফালপা এখন আহিলে এফালপা এই দুখন ক্যান্সেল হৈ যাব এন্ড ফাইনালি ভিতৰত কিমান ফিল্ড হ'ব E net is equal to 0 যেতিয়া চাৰ্জ খিনি একুমুলেট হৈ এটা সময়ত হে অপোজিট এফালে ইলেক্ট্ৰনছ খিনি জমা হ'ব এফালে পজিটিভ চাৰ্জ খিনি তো হেতি এখন অপোজিট ফিল্ড দিব হে অপোজিট ফিল্ডখনে বাহিৰৰ ফিল্ডখনক কি কৰি দিব ক্যান্সেল কৰি দিব তো তেতিয়া চাৰ্জ মোমেন্ট ৰখি যাব এটা স্টেডি ষ্টেট কন্ডিশন এচিভ হ'ব আৰু ইলেক্ট্ৰিক ফিল্ড ইনসাইড এ কন্ডাক্টৰ হ'ব 0 এটা এজন ভাল বিজ্ঞানীকে কৈছিলে ভাল প্ৰফেসৰে কৈছিলে ইলেক্ট্ৰন মুভস ইনসাইড এ কন্ডাক্টৰ সো এজ টু কিল দা এক্সটাৰ্নাল ইলেক্ট্ৰিক ফিল্ড যোনখন এক্সটাৰ্নাল ইলেক্ট্ৰিক ফিল্ড আহিছে হেখনক কাটিবৰ কাৰণে ইলেক্ট্ৰনছ খিনি মুভ কৰে বুজিলা বাট আমাৰ নৰ্মেল কন্ডাক্টৰত কি হয় নৰ্মেল কন্ডাক্টৰত এনেকুৱা এটা বেটাৰি থাকে যেনিবা এফালপা বেটাৰি কাম হৈছে সেলৰ কাম হৈছে এখন ইলেক্ট্ৰিক ফিল্ড প্ৰডিউস কৰা আৰু ইলেক্ট্ৰনছ খিনি মুভ কৰা ইয়াত ইলেক্ট্ৰনছ খিনি এফালপা যাবলৈ আৰম্ভ কৰিব আৰু কাৰেন্টটো এফালপা যাবলৈ আৰম্ভ কৰিব কিন্তু ইয়াৰ নিচিনাকে ইলেক্ট্ৰনছ খিনি জমা হ'বলৈ জায়গা নাই কাৰণ এটো হৈছে ক্লোজ সার্কিট ইয়াত থকা ইলেক্ট্ৰনছ খিনি ঘূৰি মেলি এনেকৈ ঘূৰিয়ে থাকিব ইয়াৰ নিচিনা ষ্টেটিক হ'বলৈ জায়গা নাই যে মই ৰৈ যাওঁ এডোখত আৰু মই ইলেক্ট্ৰিক ফিল্ডক অপোজ কৰোঁ নট পসিবল আৰু কেতিয়াও স্টেডি ষ্টেট কন্ডিশন নাহিব স্টেডি ষ্টেট মানে ইলেক্ট্ৰনছ খিনি ৰৈ থকা কন্ডিশনটো কেতিয়াও নাহিব কাৰণ কন্টিনিউয়াস এটা ফ্লো থাকিব আৰু কন্টিনিউয়াস ফ্লোটো কোনে দিব বেটাৰিয়ে দিব সো ইলেক্ট্ৰিক ফিল্ড কেতিয়াও 0 নহয় when electrons are in motion and hey electric field will be responsible for the movement of the electrons বুজিলা যদি ইলেক্ট্ৰিক ফিল্ড খন নাথাকে ইলেক্ট্ৰনছ বম নকৰিব ইলেক্ট্ৰিক ফিল্ড খন দিছে কোনেনো বেটাৰিটোৱে পটেনশিয়াল ডিফাৰেন্স ক্ৰিয়েট কৰি এখন ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট কৰিছে আৰু ইলেক্ট্ৰনটো কন্টিনিউয়াসলি ঘূৰাই আছে সাৰ্কিটত আৰু কাৰেন্ট প্ৰডিউস কৰি আছে সো এই কন্ডিশনটো স্টেডি ষ্টেট নহয় দিস ইজ নট এ স্টেডি ষ্টেট কন্ডিশন স্টেডি ষ্টেট মানে ইলেক্ট্ৰনছ খিনি কি হ'ব লাগিব ৰেষ্টত আহি যাব লাগিব হেন্স ইলেক্ট্ৰিক ফিল্ড ইজ নট 0 আৰু ইলেক্ট্ৰন সদায় সাৰফেসদি নহয় ইলেক্ট্ৰন বাল্কদি মুভ কৰে গোটেই মেটেৰিয়েলটোৱেদি মুভ কৰে আৰু সেই কাৰণে আমি r equal to rho LA ফৰ্মুলাটো পাইছিলো যে সেই কাৰণে পাইছো সো এই এক্সপ্লেনেশনটো বহুত ভুল ইয়াতে লিখিছে যে নো বিকজ ইলেক্ট্ৰন মুভস along the surface no electron moves along the bulk of the conductor and electric field is not 0 inside the conductor because the electrons are in motion ইলেক্ট্ৰিক ফিল্ড 0 কেতিয়া হয় যেতিয়া চাৰ্জেস খিনি স্ট্যাটিক হৈ যায় আ স্টেডি ষ্টেট কন্ডিশন হয় সো মনত থাকিব না কনফিউজনটো ক্লিয়াৰ হ'ল নে
তোমাক যদি সুধে যে কণ্ডাক্টৰৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ড 0 নি, তুমি প্ৰশ্নটো কি সুধিবা, ষ্টেডি ষ্টেট হয়নে নহয়? ষ্টেডি ষ্টেট যদি হয়, যদি ইলেক্ট্ৰনছখিনি ৰেষ্টত থাকে, দেন দ্য ইলেক্ট্ৰিক ফিল্ড ইজ 0. যদি ষ্টেডি ষ্টেট নহয়, কাৰেণ্ট ইলেক্ট্ৰিচিটি ষ্টেডি ষ্টেট নহয় নহয়, বিকজ দ্য ইলেক্ট্ৰনছ আৰ ইন কণ্টিনিউৱাছ মোশ্যন, দেন দ্য ইলেক্ট্ৰিক ফিল্ড ইজ নট 0. আৰু কেতিয়াও ইয়াত ভুল দিছে যে ছাৰ্ফেচেদি ইলেক্ট্ৰন ফ্ল' নকৰে, গোটেই বাল্ক, গোটেই মেটেৰিয়েলটোৱেদি ফ্ল' কৰে, আৰু সেইকাৰণে R = ρ L/A আছে ক্ৰছ ছেকশ্যন এৰিয়া. বুজিলা? কনচেপ্ট ক্লিয়াৰ হৈ গ'ল? চিম্পল.